আচলতে আমাৰ যিটো নেকি জাতীয় জনগোষ্ঠীয় সংগঠনৰ একত্ৰিত আজি যোৱা কেইদিনমানৰ আগত এটা ডাঙৰ প্ৰতিবাদী কাৰ্য হৈছিল। আজি বহিৰাগত যেনেধৰণৰ আগ্ৰাসন চলিছে, বহিৰাগত বনিয়া যেনেধৰণৰ আগ্ৰাসন ডিব্ৰুগড়তো চলিছে, আৰু তেখেতলোকক আমি জনাই দিব বিচাৰিছোঁ যে অসমত খিলঞ্জীয়া অস্তিত্ব আৰু প্ৰভুত্ব থাকিব লাগিব। খিলঞ্জীয়া ইয়াত সকলো ধৰণৰ পৰা সা সুবিধা পাব লাগিব। আমি তেখেতলোকক জনাইছিলোঁ আৰু ডিব্ৰুগড় জিলাৰ যি মেয়ৰ ডাঙৰীয়া তেখেতলোকে এখন নটিফিকেশ্যন জাৰি কৰিছিলে, তাৰ স্বত্তেও তেখেতলোকে আজি পৰ্যন্ত আমি আহি দেখা নাপালোঁ যে তেখেতলোকে যিবিলাক বেনাৰ হৰ্ডিঙত আমি অসমীয়াত স্পষ্টকৈ ডাঙৰ ডাঙৰকৈ অসমীয়াত লিখি তাৰ তলত বেলেগ আখৰ আমি লিখিবলৈ তেখেতলোকক আমি অনুৰোধ জনাইছিলোঁ, কিন্তু তেখেতলোকে আমাৰ অনুৰোধ কিঞ্চিত মানো তেখেতলোকে সঁহাৰি নজনালে। তাত আমাৰ দল সংগঠনৰ সকলো কৰ্মী ক্ষোভিত হৈছে আৰু তেখেতলোকক জনাই দিব বিচাৰিছোঁ যে অনাগত দিনত যদি তেখেতলোকে ইয়াত অসমীয়া ভাষাত স্পষ্টকৈ বেনাৰ হৰ্ডিংবিলাক যদি তেখেতলোকে স্পষ্টকৈ প্ৰকাশ নকৰে, আমি কিন্তু তেখেতলোকৰ বেনাৰ হৰ্ডিংবিলাক আমি আৰু অনাগত দিনত আমি নমাই দিবলৈ বাধ্য হ'ম। জয় অসম। হয় হয়, নিশ্চয় আপোনালোকে গম পায় যে আমি সমগ্ৰ অসমত দল সংগঠনবিলাকে যি দাবী কৰিছিল ডিব্ৰুগড়তো, আমি দাবী জনাইছিলোঁ যে অসমত থলুৱা ভূমিপুত্ৰসকল সুৰক্ষিত হ'ব লাগে, অবৈধ বিদেশীয়ে যাতে স্থান নাপায়। এইসমূহ কথা লৈ কিনে বিজেপি চৰকাৰে অসমত শাসনৰ গাদীত বহিছিল, কিন্তু আজি দেখা পাইছোঁ যে আমি সেইদিনাখন প্ৰেছ মিট জৰিয়তে আমি কৈছিলোঁ যে অসমীয়া ভাষা ব্যৱহাৰ হ'ব লাগিব, প্ৰতিটো ব্যৱসায় প্ৰতিষ্ঠান নালাগে, অসম চৰকাৰৰ আনকি কাৰ্যালয়ৰ যিসমূহ নথি পত্ৰ আছে তাতো অসমীয়া ভাষা প্ৰয়োগ কৰিবলৈ আমি কথাটো কৈছিলোঁ, কিন্তু অসম চৰকাৰ তেনেধৰণে আমি দেখা নাপালোঁ। সেইদিনা মিউনিচিপালিটি আমাৰ মেয়ৰ ডাঙৰীয়াই এখন জাননী জাৰি কৰিয়ে তেওঁলোকে বহি থাকিল, গতিকে প্ৰশাসন ব্যৱস্থা ক'ত গ'ল? আজি দেখিছে আমাৰ দল সংগঠনৰ নেতা কৰ্মীসকলে আহি কিনে আমি আজি নিজেই আজি হাতত মানে কাৰ্যসূচী ল'বলগীয়া হৈছে। তেতিয়াহ'লে মেয়ৰ ডাঙৰীয়াই যে যিখন পত্ৰ প্ৰেৰণ কৰিছিল মানে ব্যৱসায়ীসকললৈ, তাৰমানে ভেঙু চলি আছিল নেকি? তেখেতৰ মেয়ৰৰ পাৱাৰ নাই নেকি? তেখেতে কি কাৰণে সেইখন দিছিলে কাগজখনৰ উত্তৰটো আমাৰ ৰাইজক দিব লাগিব। আৰু যদি ব্যৱসায় প্ৰতিষ্ঠানসমূহে মেয়ৰৰ কথা নুশুনে তেতিয়াহ'লে শুনে কাৰ? মানে ইয়াত চলিছে দাদাগিৰি কাৰ? এই গোটেই ব্যৱসায় অঞ্চলৰ ডিব্ৰুগড় চহৰত কাৰ ব্যৱসায় আছে? থলুৱা ভূমিপুত্ৰ জাতি জনগোষ্ঠীৰ ব্যৱসায় আছে নেকি? নাই। গোটেই ইয়াত যিসমূহ বনীয়া গোষ্ঠী ইয়াত আছে, যিসমূহ বহিৰাগত মানুহৰ ইয়াত ব্যৱসায় প্ৰতিষ্ঠান আছে, সেইবিলাকে তেওঁলোকে আমাৰ কথা আমাৰ দল সংগঠনৰ কথাটো নুশুনেই, চৰকাৰে মেয়ৰ ডাঙৰীয়া দিয়া পত্ৰখনৰ কথাও তেওঁলোকে শুনা নাই। সেই গতিকে আমি প্ৰতিখন ব্যৱসায় প্ৰতিষ্ঠানত যিসমূহ ব্যৱসায় প্ৰতিষ্ঠানৰ ইংৰাজীত লিখা আছে আমি কলা ৰং সানি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। যদি ইয়াৰ পিছত তেওঁলোকে যদি এইসমূহ শুধৰণি নকৰে তেতিয়াহ'লে আমি নিজেই আহি কিনে তেওঁলোকৰ বোৰ্ডবিলাক আমি ভাঙি পেলাবলৈ আমি বাধ্য হ'ম। অভিনয় কৰাৰ হেঁপাহ আপুনি পুহি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই। আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।